দ্য নিউজ প্লাসৰ বিশেষ অনুষ্ঠান দৰবাৰ মজিয়ালৈ মই প্ৰণয় বৰদলৈ আপোনালোকক জনাইছোঁ স্বাগতম। আজিৰ দৰবাৰটো বিশেষ দৰবাৰ, কাৰণ আমি আজি এজন বিশেষ ব্যক্তিক আমন্ত্ৰণ কৰি আনিছোঁ, যিজন ব্যক্তি আপোনালোকে চিনি পায়, আপোনালোকে সততে তেখেতক দেখি থাকে, টেলিভিশ্যনৰ পৰ্দাত দেখে, তেখেতৰ লেখা শুনে, তেখেতৰ কথা শুনে। আপোনালোকে আমাৰ সৈতে আছে আমাৰ ৰাজ্যখনৰ এগৰাকী বিশিষ্ট সাংবাদিক বুলি কৈছোঁ, তেখেতক বুদ্ধিজীৱী, তাৰ লগতে অসমৰ ৰাজনীতি, অসমৰ সমাজ জীৱনৰ এক প্ৰকাৰ লিভিং এনচাইক্লোপিডিয়া বুলি আমি কওঁ, আমাৰ সৈতে আছে হাইদৰ হুছেইন। হুছেইন ডাঙৰীয়া, মই পুনেতে আপোনাক স্বাগতম জনাইছোঁ। মই আজি আপোনাৰ জীৱন পৰিক্ৰমাৰ বিষয়ে কিছু কথা জানিম, কিন্তু তাৰ পূৰ্বে মই যিহেতু কৃষি আইন যেতিয়া বাতিল হ'ল, এই সন্দৰ্ভত আপোনাৰ কি তাৎক্ষণিক প্ৰতিক্ৰিয়া? তিনিখনকৈ কৃষি আইন বাতিল হ'ল, কিন্তু কাখন তেনেকেই পৰি থাকিলে, আপোনাৰ কি প্ৰতিক্ৰিয়া? এতিয়াৰ ৰাজনীতি হ'ল মূলতঃ ক্ষমতা সৰ্বস্ব ৰাজনীতি। কিছু অপ্ৰিয় হ'লেও এই কথা মানিবই লাগিব যে সাম্প্ৰতিক সময়ৰ ৰাজনীতি নীতিহীন, ক্ষমতা সৰ্বস্ব ৰাজনীতি। কিন্তু হাইদৰ, আপুনি সদায় টকছত এই কথা কৈ থাকে যে ক্ষমতা সৰ্বস্ব, নীতিহীন ৰাজনীতি, কিন্তু পূৰ্বৰ পৰা আমাৰ ভাৰত স্বাধীনতাৰ সময়ৰ পৰাইতো ক্ষমতা সৰ্বস্ব ৰাজনীতি আছিল। দুটা প্ৰভেদ আছে তাৰ ভিতৰত। ভাৰত স্বাধীন হোৱাৰ পৰাই আছিলে, কিন্তু 1977 চনলৈকে ভাৰতবৰ্ষত কংগ্ৰেছৰ কোনো বিকল্প নাছিল, 77 চনলৈতো সংগঠিত বিৰোধী দল নাছিল, অসমতো তেনেকৈ 78 চনলৈকে সংগঠিত বিৰোধী দল নাছিল। আৰু নাছিল কাৰণে আপোনাৰ তেতিয়া এই দল ত্যাগ, যদিও আইনখন পৰৱৰ্তীকালত আনিলে, এই দল ত্যাগৰ ৰাজনীতিটো চলা নাছিল। সেইকাৰণে সদায় আপোনাৰ মন কৰিলে দেখিব যে ক্ষমতাৰ ফালে আমাৰ ৰাজনীতিকসকল, এতিয়া 77 চনত যেতিয়া কেন্দ্ৰত বিজেপি চৰকাৰ আহিল, জনতা চৰকাৰ আহিল, তৎমুহূৰ্তে হাৰিয়ানাত ভজনলাল নেতৃত্বাধীন কংগ্ৰেছ চৰকাৰখন, এণ্টাৰ চৰকাৰখন আপোনাৰ জনতাত চামিল হ'ল। আকৌ 80ত যেতিয়া ইন্দিৰা গান্ধী আহিল, গোটেই চৰকাৰখন ঘূৰি আহিল। উত্তৰ পূৰ্বাঞ্চলত তেনেকৈ থুংগনৰ নেতৃত্বাধীন অৰুণাচলৰ প্ৰথম গভৰ্ণমেণ্টখন 77ৰ পিছত, এটা ঘৰ আছিল, 22খন এম্বেচেডৰ গাড়ী আছিল, এটাই গৈ পেলাই জনতা পাৰ্টি কৰিলে, আকৌ ইন্দিৰা। সেইকাৰণে মই কৈছোঁ যে তাৰ পিছত ৰাজনীতি আছিল, কিন্তু তাৰ ভিতৰতো আপুনি মন কৰিব যে যিবোৰ সি মধুলে মেয়াই হওক, সি আপোনাৰ ই হওক, যিবোৰ বিৰোধী দলৰ বৰ্ষীয়ান নেতা আছিল, আমাৰ হেমবৰুৱাকে ধৰি, এনে দৃষ্টান্ত খুব কম। ইয়াতে আদৰ্শগতভাৱে আপোনাৰ বিপিন পাল ৰাজহতৰ লগত যেতিয়া বহুত প্ৰজা চচিয়েলিষ্ট বা সমাজবাদী ধ্যান ধাৰণাৰ লোকে কংগ্ৰেছত যোগদান কৰিছিল, কিন্তু মূলতঃ আপোনাৰ গৌৰীশংকৰ ভট্টকে কওক, গৌৰীশংকৰ ভট্টই কংগ্ৰেছ CPM কমিউনিষ্ট বিভাজনৰ পিছত তেওঁ কমিউনিষ্ট এৰিলে, কিন্তু তেওঁ কংগ্ৰেছত চামিল হ'লে মন্ত্ৰী হ'ব পাৰিলেহেঁতেন। আপোনাৰ তেনেকৈ শৈলেন মেধি ইয়াতে, মই কৈছোঁ সেইকাৰণে গোটেই ক্ষমতা, এতিয়াৰ ৰাজনীতিটো হ'ল ক্ষমতাৰ ৰাজনীতি। আগত আপোনাৰ নীতি আদৰ্শৰ ৰাজনীতি যেতিয়া আছিল, আপোনাৰ গোটেই স্বাধীনতা সংগ্ৰামৰ ইতিহাস যোনে জানে, আপোনাৰ লক্ষী বৰা, লক্ষীধৰ বৰা পাণবজাৰত তেখেতৰ ঘৰটো সিদিনাখনলৈ আছিল, তেওঁৰ ঘৰটোৱে আছিল আপোনাৰ স্বাধীনতা স্বৰাজ আন্দোলনৰ সময়ত, আচলতে স্বৰাজ আন্দোলনৰ কৰ্মীসকলৰ এটা ঘাটি। তেনেকৈ নবীন বৰদলৈৰ ঘৰ আছিল, বৰদলৈ ফেমিলিৰ ঘৰ। সেই মানুহবিলাকে আপোনাৰ MLA হ'বলৈ বৰ বিশেষ চেষ্টাই নকৰিলে। তেনেকৈ আপোনাৰ ক্ষমতা, মই নীতি হেৰিহীন বুলি এইকাৰণে কৈছোঁ, এতিয়া শৰৎ গোস্বামী, 67 চনত কমলপুৰৰ পৰা বিধায়ক হৈছিল, 72ত চবেই গৈ তেখেতক ৰিকুৱেষ্ট কৰিলে যে আপুনি এইবাৰো MLA হওক, কিন্তু তেখেতে ক'লে যে মই সন্দিকৈ ছোৱালী কলেজৰ মহাবিদ্যালয়ৰ অধ্যাপক ফিলছফিত, তেখেত আকৌ কলেজলৈ উভতি গ'ল, কলেজৰ পৰা গৈ তেজাৰ হ'ল ইউনিভাৰ্চিটিত, তাৰপৰা ৰেজিষ্টাৰ হৈ পেলাই তেখেতে ৰিজাইন কৰিলে, ৰিটায়াৰ কৰিলে। মই ক'ব গৈছোঁ, এতিয়াৰ ৰাজনীতি ক্ষমতাই নিৰ্ণয় কৰে। ঠিক আছে, আৰু আপুনি বিগত কালচোৱাত মই সুধিছোঁ আপোনাৰ কৃষি আইনখনৰ কথাটো, সেইখনৰ সন্দৰ্ভত আপোনাৰ কি তাত? ন, কৃষি আন্দোলনটো আপোনাৰ চক, এই কথাটো আজি অপ্ৰিয় হ'লেও সঁচা, গভৰ্ণমেণ্টৰ ফালৰ পৰা যিয়েই নকওক লাগিলে, আপোনাৰ কৃষি আইন তিনিখনেৰে কৃষকৰ অধিকাৰ কাঢ়ি নিয়াৰ এটা যে আৰু পুঁজিপতিক গতাই দিয়াৰ কথা, কৃষি আৰু কৃষি পণ্য বিক্ৰীৰ যিটো আপোনাৰ ব্যৱসায়িক হেৰি, সেইটো গটোৱাৰ পৰিকল্পনাটো আপোনাৰ জলপথপথকৈ সঁচা। আজি কৃষি আইনখন গ্ৰহণ হোৱাৰ আগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে আদানী গ্ৰুপে বিভিন্ন ঠাইত আপোনাৰ গোডাউন ফুডাউন বনাইছিলে, আৰু সেইকাৰণে বিগত কালচোৱাত আপুনি দেখিব যে প্ৰধানমন্ত্ৰী আৰু কৃষিমন্ত্ৰীয়ে বাৰে বাৰে কৈছে যে আমি আলোচনা কৰিম, কিন্তু আইনকেইখন বাতিল নকৰোঁ।
আইন দুটা কথা তেওঁলৈ আইন বাতিল নকৰোঁ আৰু যিটো ন্যূনতম সমৰ্থন মূল্য এইটো থাকিব কিন্তু আইন নকৰে এই কথাটোত আকুৰগোজ হৈ লাগি আছিল তেনেহ'লে ইমান আকুৰগোজ স্থিতি লাখ লাখ মানুহ দিল্লীৰ চাৰিওফালে আপোনাৰ তেনেকৈ তেওঁলোক ৰাস্তা সেইবোৰ বয়োজ্যেষ্ঠ মানুহ আমাৰ দৰে আপোনাৰ কা আন্দোলনত অসমত জড়িত আমাৰ তৰুণ নহয় আমাৰো প্ৰবীণ মানুহ আছিল যিহেতু কিন্তু মূলতঃ আপোনাৰ প্ৰবীণ মানুহে বেছি নবীনে সহায় কৰিছিল কেনাডাৰ পৰা আহিছে শিখৰ পৰিয়াল আপোনাৰ লণ্ডনৰ পৰা আহিছে কিন্তু মূলতঃ সেইকাৰণে তেওঁলোকৰ যিটো আপোনাৰ আন্দোলনৰ স্থিতি এতিয়া এই কথাটো আপোনাৰ একেবাৰে নিঃসন্দেহে ক'ব পাৰি যে হঠাৎ পৰিৱৰ্তনৰ কথাটোৱেই হ'ল যে পাঁচখন ৰাজ্যৰ নির্বাচন হব তার ভিতর বিশেষকে ভারতবর্ষের রাজনীতির একটা প্রবচন আছে যে উত্তর প্রদেশ আর বিহারে কেন্দ্র কার সরকার হব সেই কথাটা বহু পরিমাণে নির্ণয় করে গোটে উত্তর প্রদেশ 300-403 বিধানসভা আসন আছে 24 কোটি মানুষ তার ভিতর উত্তর প্রদেশে গোটে হিন্দি বলয়ত আপনার প্রভাব পেলায় যেটা 77-ত হয়েছিল 7খন ৰাজ্যত ইন্দিৰা গান্ধীৰ কংগ্ৰেছে আপোনাৰ এখনো আসন পোৱা নাছিল ইন্দিৰা গান্ধী নিজে হাৰিছিল সঞ্জয় গান্ধী হাৰিছিল গতিকে হিন্দী বলয়ত এই যে উত্তৰ প্ৰদেশ প্ৰথমৰ ফালে ভাবিছিল মোদীয়ে আপুনি ভাবিছে যে এই নিৰ্বাচনৰ লক্ষ্য কৰি এইটো ভাবিছে নহয় একমাত্ৰ লক্ষ্য হ'ল উত্তৰ প্ৰদেশত কোনো কাৰণত কাৰণ শেহতীয়াভাৱে সমীক্ষাবিলাকলৈ লক্ষ্য কৰিলে দেখিব যে প্ৰথমতে বিজেপি ৱাক অভাৰ পাবৰ নিচিনাই কথা আছিল কাৰণ বিৰোধী ইমান বিভক্ত গতিকে তাত বিজেপিয়ে ৱাক অভাৰ পাব শেষলৈ দেখা গ'ল যে দ্বিমুখী নিৰ্বাচনৰ ফালে আপোনাৰ গতি কৰিছে আৰু অখিলেশ যাদৱে তাত যথেষ্ট আপোনাৰ জনপ্ৰিয়তা হেৰি কৰিছে সেইকাৰণে এ বি আৰু চি ভোটালৰ যিটো সমীক্ষা তেওঁলোকে আগৰবাৰ 120খন দিলে এতিয়া আপোনাৰ 160লৈ বাঢ়িছে গতিকে 200-দুখন বা 300খনলৈ যাওঁতে বেছি সময় নালাগে গতিকে উত্তৰ প্ৰদেশৰ নিৰ্বাচন আৰু সমীক্ষাবিলাকত প্ৰকাশ পাইছে যে পাঞ্জাৱত বিজেপিয়ে 0ৰ পৰা 1 আসন পাব চি ভোটাৰৰ সমীক্ষাটো ওলাইছে গতিকে সেইকাৰণে 2024ৰ লোকসভা নিৰ্বাচনৰ আগতে ইতিমধ্যে চৰকাৰখনৰ বিভিন্ন বিফলতাৰ কথা আছে এইবোৰ বেলেগ কথা আগতে কোনো কাৰণতে উত্তৰ প্ৰদেশ পাঞ্জাৱ যদি নাহাৰে তাৰ কাৰণে আপোনাৰ এই কৃষি এই বিলকেইখন আপোনাৰ চৰকাৰে বাতিল কৰিছে একমাত্ৰ মূল কাৰণ সেইটো অন্য কাৰণ আৰু থাকিব পাৰে সেইবোৰ কাৰণ লঘু সেইবোৰ কাৰণ গৌণ সেইবোৰ কাৰণ হেৰি কিন্তু মূল কাৰণ হ'ল হাইদৰ হুছেইনক বাৰে বাৰে ৰখাই আছোঁ আচলতে এইকাৰণে যে আচলতে আমি হাইদৰ হুছেইনৰ তেখেতৰ জীৱন পৰিক্ৰমাৰ বিষয়ে জানিম ইমান অভিজ্ঞতাৰে পুষ্ট অসমৰ ৰাজনীতিৰ লগত ওতঃপ্ৰোতভাৱে জড়িত বহুবিলাক কথা জানিবলগীয়া আছে হাইদৰ হুছেইনৰ পৰা সেইকাৰণে মই তেখেতক অলপমান সেই বিষয়ে কথা পাতিলোঁ আৰু হাইদৰ হুছেইনে যেতিয়া কথা কয় তেখেতক আমি হাইদৰকাক অনৰ্গল হাইদৰকাক কথা কৈ যাব পাৰে হাইদৰকাক আমি যেতিয়া টিভি টক শ্ব' থাকে হাইদৰকাক আমি ৰখাবলৈ দিগদাৰ হৈ যায় কাৰণ হাইদৰকাক অনৰ্গল এটাৰ পিছত এটা কথা ক'ব পাৰে আৰু বিভিন্ন বিষয় তেখেতে জানে আৰু মোৰ এইটো কথা আচৰিত লাগে যে অসমৰ ৰাজনীতি অসম নহয় দেশৰ ৰাজনীতিৰ সকলোবিলাক কথাই তেখেতৰ নখ দৰ্পণ পুৰণি ইতিহাস পুৰণি কথা আপুনি যদি সুধিব বিচাৰে কিবা জানিব বিচাৰে হাইদৰ হুছেইনক ফোন কৰিলে আপুনি গোটেইবিলাক কথা জানিব পাৰিব মই এতিয়া আপোনাৰ সেইবিলাক বিষয়লৈ আহিম কিন্তু তাৰ আগতে মই আপোনাৰ জীৱন পৰিক্ৰমা আপোনাৰ জন্ম ক'ত কেনেকৈ ডাঙৰ হৈছিলে আপুনি সেই বিষয়টো অলপ জানি লওক মোৰ জীৱন বুলি ক'বলৈ আচলতে অইন মানুহক প্ৰেৰণা যাচিব পৰা ধৰণৰ বা অনুসন্ধিচ্ছা সৃষ্টি কৰিব পৰা ধৰণৰ কোনো বৈশিষ্ট্যপূৰ্ণ জীৱন মোৰ নাই সেইকাৰণে মোৰ জীৱন বুলি কওঁতে আটাইতকৈ মই ক'বলৈ অসুবিধা পোৱা দিশটি হ'ল মোৰ জীৱন এটা লক্ষ্যহীন জীৱন এটা উদ্দেশ্যহীন জীৱন মই কেতিয়াও আপোনাৰ গাঁৱত জন্মিছিলোঁ দেউতাই বোধহয় পাঠশালা পাছ কৰিছিল বা নাই কৰা মই ঘৰত ডাঙৰ ল'ৰা কিন্তু পঢ়াৰ পৰিৱেশ এটা এইকাৰণেই আছিল যে আমাৰ আত্মীয় পৰিয়াল এটা তেওঁলোকৰ আপোনাৰ সেই 100 বছৰ আগতে তেওঁলোকৰ দুজন আপোনাৰ এফ এম বি তেতিয়া ঢাকাত আছিলে এফ এম বি মানে হ'ল বেচেলৰ অফ মেডিকেল ফেকাল্টিজ আৰু আমাৰ বেৰিহুৱেট স্কুলখন আছিল ডিব্ৰুগড় এইখনৰ পৰা এল এম পি সেইখন এফ এম বি আপোনাৰ ঢাকাৰ গতিকে দুজন আছিলে তেওঁলোকে গোটেই চা চিনাকি মানুহবিলাকক এনকাৰেজ কৰিছিল সেইকাৰণে আমি সৰুতে প্ৰয়োজনতকৈ সৰুতে আপোনাৰ আমি স্কুললৈ গৈছিলোঁ
স্কুললৈ যোৱাটোৱে আৰু আমাৰ দিনত আছিলে কি যে পৰীক্ষা পাছ কৰিলে চাকৰি পায় মোকালমত ক'ত জন্ম আপোনাৰ হা আপোনাৰ জন্ম ন মোৰ জন্ম আচলতে নলবাৰীৰ ওচৰৰ এখন গাঁৱত এটা খেতিয়কৰ ঘৰ মোৰ গাঁওখন বৰিদতৰা বুলি কয় খগ্ৰাপৰৰ পৰা সাত কিলোমিটাৰমান হয় আৰু নলবাৰীৰ পৰাও সাত আঠ কিলোমিটাৰমান হয় তে গাঁওখনত যেতিয়া আমি জনমো যে জনমি অলপমান ডাঙৰ হোৱাৰ পিছত আমাৰ গাঁৱত এটা শৈক্ষিক ৰিভলিউশ্যন আৰম্ভ হ'ল আমাৰ এগৰাকী সিদ্ধিনাথ শৰ্মা বুলি মানুহ ডিব্ৰুগড়ৰ এখন স্কুলত চাকৰি কৰিছিল কিবা কাৰণত তেখেতে চাকৰিটো বাদ দিলে বা চাকৰিটো গ'ল গাঁৱত আহি আমি প্ৰথম এখন শ্মশান ভাঙি তাতে প্ৰাচালা স্কুল আৰম্ভ হ'ল তাৰ পৰৱৰ্তী কালত এম ই হ'ল হাইস্কুল হ'ল আৰু হাইস্কুলখন হোৱাৰ লগে লগে তেতিয়া মই কিন্তু পঢ়িলোঁ বৰভাগকালাগ হাইস্কুলত তেতিয়া আমি আপোনাৰ পঢ়ি পৰীক্ষা পাছ কৰিলে চাকৰি পায় থাৰ্ড ডিভিজন ফাৰ্ড ডিভিজনৰ কথা নাই কাৰণ 1960-65 মানলৈ মেডিকেলত আপোনাৰ পিউ থাৰ্ড ডিভিজন পোৱাৰ ল'ৰাই এম বি বি এছত ছিট পাইছিল আচ্ছা ছিট পাইছিল এইকাৰণে যে এই ষাঠিৰ প্ৰথম ভাগত বেছিভাগ ল'ৰা আপোনাৰ ইঞ্জিনিয়াৰিং পঢ়িব গৈছিল কাৰণ চাৰি বছৰ পঢ়িলে ইঞ্জিনিয়াৰ হৈ ওলায় চাৰিওফালে জাধাৰ চাকৰি ডাক্তৰী পঢ়িলে আপোনাৰ সি স্পেচিয়েলিষ্ট হওঁতে আঠ দবছৰ লৈ লয় বয়স বাঢ়ে গতিকে ডাক্তৰীলৈ বৰ বেছি যোৱা নাছিল সেইকাৰণে 62 আৰু 63 61 তেতিয়া মেডিকেল কলেজ পানবজাৰত আছিল আপোনালোকৰ ওচৰতে তেতিয়া ইয়াত আপোনাৰ থাৰ্ড ডিভিজন পোৱা ল'ৰাও ডাক্তৰ হৈছিল আমাৰ গাঁৱৰো হৈছিল আমাৰ বৰ্তমান এগৰাকী আমাৰ বিখ্যাত এগৰাকী অত্যন্ত প্ৰভাৱশালী মন্ত্ৰীৰ খুৰাক তেওঁ আপোনাৰ পি ইউ মেট্ৰিক থাৰ্ড ডিভিজন পাই ডাক্তৰ হৈছে প্ৰফেচাৰ ৰিটায়াৰ কৰিছে গতিকে এই ধৰণৰ দৃষ্টান্ত বহুত আছিল সেইকাৰণে পৰীক্ষা পাছ কৰিলে আপোনাৰ চাকৰিটো অভাৱেই নাই তিনি জেগাত দৰখাস্ত কৰিলে এজেগাত লাগেই বা তিনি জেগাত দৰখাস্ত কৰিবই নালাগে আপোনাৰ কথাখিনি সাধু শুনা যেন লাগি আছে গতিকে তেতিয়া তেতিয়া এইটোৱেই আছিল সেইকাৰণে বেকাৰ বুলি শব্দটো আপোনাৰ আণ্ডাৰ মেট্ৰিক মানুহে বৰ এটা চাকৰি বাকৰি নিবিচাৰিছিল সেইকাৰণে চবৰে 5-10-15 বিঘা মাটি আছিল আৰু সমাজখনৰ শ্ৰেণী বিভাজনটো আমাৰ সমাজবিলাকত কম আছিল গোষ্ঠীগত বিভাজন আছে ক'ৰবাত আপোনাৰ তাৰপিছত আপুনি আপুনি এইটো কথা কওক আপুনি ন মই তাৰপৰা ওলাই আহিলোঁ মই আপোনাৰ নলবাৰী হৈ গুৱাহাটীলৈ সপোন মই কৈছোঁ আগতে যে সপোন বিশেষ নাছিল আৰু গাঁৱত আমি দেউতাৰ লগত খেতিপথাৰত কাম কৰিছিলোঁ সৰুতে সাধাৰণ গঁয়া ল'ৰাৰ যিটো যেনে ধৰক মই চিটিকা পাতি শালিকা ধৰা বগলী ধৰা এইবিলাকত বহুত সময় অপচয় কৰিছিলোঁ আপোনাৰ ফান লৈ পেলাই ঘূৰি ফুৰোঁ আপোনাৰ আৰু বৰষুণ আহিলেই আপোনাৰ চেপা চৌহা পতা গতিকে গাঁৱৰ সেই নিবিড় আৰু গাঁৱৰ বিশেষ ধৰণৰ পৰিৱেশত ডাঙৰ দীঘল হোৱাৰ যিটো বাতাৱৰণ পাইছিলোঁ আৰু মই ভাবোঁ যে মোৰ জীৱনৰ আদিপাঠ আচলতে মই তাতেই গ্ৰহণ কৰিছোঁ আৰু সেইখিনিয়েই মোৰ আধাৰ তাকে আধাৰ কৰি আমি অকণমান আগুৱাইছোঁ বা চকু দাঙি চাব পাৰি তাৰপিছত লিখা মেলা জগতখনলৈ কেনেকৈ নহয় মোৰ কথাটো হ'ল এনেকুৱা যে মই যেতিয়া গাঁৱত থাকোঁ তেতিয়া হ'ল কি এটা পুথিভঁৰালৰ মোৰ গাঁৱত আপোনাৰ আমি মুষ্টি ভিক্ষা কৰি আমি এটা গাঁৱত পুৰণা পুথিভঁৰাল আছিল সেইটোক আমি ডাঙৰকৈ আধুনিক কৰি সজাইছিলোঁ আমি গোটেই অঞ্চলত মুষ্টি ভিক্ষা কৰিছিলোঁ আৰু এই পুথিভঁৰালটোৰ মোৰ অলপ হাতৰ আখৰ ভাল আছিল এই কিতাপৰ নাম লিখা ইটো কৰা সিটো কৰা আপোনাৰ এইবোৰ কৰোঁতে কৰোঁতে আমাৰ তাতে এটা পুথি পঢ়াৰ অভ্যাস হ'ল সেই স্কুলীয়া কালতে সেই পুথি পঢ়াৰ অভ্যাসটোৰ সেই অভ্যাসটো অলপ থাকি গ'ল বজাৰত আপোনাৰ নতুন অসমীয়া কিতাপ তেতিয়া গাঁৱৰ ল'ৰা আৰু অসমীয়া কিতাপেই কিতাপ যেনে ধৰক এবছৰত 3খন উল্লেখযোগ্য উপন্যাস ওলাল আমি স্কুলত পঢ়ি থাকোঁতে আব্দুল মালিকৰ সূৰ্যমুখীৰ স্বপ্ন চন্দ্ৰপ্ৰসাদৰ মন্দাক্ৰান্তা আৰু পদ্মভৱতীৰ বিচাৰৰ বাবে আমি এডভাৰটাইজমেণ্ট পালোঁ আহি পেলাই 42 টকাত আপোনাৰ তেতিয়া আমি লাৰ্জ বুক ষ্টলৰ পৰা গাঁৱত 3খন কিতাপ কিনি লৈ গ'লোঁ তেতিয়া 3খন একদম 42 টকা আছিল যে নি পেলাই আপোনাৰ আমি এই ধৰণে এটা পঢ়াৰ অভ্যাস আপোনাৰ গঢ় ল'লে লোৱাৰ পিছত মই ক'লোঁ যে মই জীৱন হিচাপে অকণমান বিশৃংখল উচ্ছৃংখল ভৱিষ্যত কি হ'ব এই কথা মই কোনোকালে চিন্তা কৰা নাই সপোন একো নাছিলেই গাঁৱত থাকোঁতে আপোনাৰ গুৱাহাটীলৈ আহিছিলোঁ 15 আগষ্টৰ বিনামূলীয়া ট্ৰেইনত আমি স্কুলীয়া ল'ৰাবিলাকে ট্ৰেইনত ৰখি থাকোঁ ঘগ্ৰাবাৰী ষ্টেচনত আৰু ট্ৰেইনখনত ওলমি গুৱাহাটীলৈ আহোঁ আহি পেলাই হেতা বিস্কুট আৰু চাহ খাওঁ পইচাটো আপোনাৰ তেতিয়া কণী বেচা পইচা ঘৰৰ 1 টকা বা 1.5 টকা আনো আনি পেলাই আপোনাৰ ঘূৰি মেলি আকৌ ৰাতি আমি যেতিয়া গাঁৱলৈ ঘূৰি যাওঁ আমি গুৱাহাটী তেতিয়া মই সপোন তেতিয়া মোৰ কোনো সপোন চপোন নাছিল যে এদিন মই আপোনাৰ ক'ৰবাত বিদেশত যাম
কবা দিল্লীত যাম, গোটেই অসমখনৰ চুকে কোণে ঘূৰাৰ সুযোগ পাম। সেই এই সুযোগ মই পৰিকল সেইকাৰণে মই কৈছোঁ যে এটা পৰিকল্পনাহীন জীৱন। কিন্তু যদি নিষ্ঠা থাকে, সততা থাকে, দুৰ্নীতি ভ্ৰষ্টাচাৰ আৰু দুৰ্নীতি ভ্ৰষ্টাচাৰৰ বীজ কিন্তু আপোনাক সৰুতে আহৰণ কৰে। মানসিক ছেটআপটো এনেকুৱা হয়, যিবোৰ মানুহ মাত্ৰাধিক স্বপ্নাতুৰ হয়, তাৰে ভিতৰত যদি সপোনটো আপোনাৰ চহকী হোৱাৰ সপোন, সেইটো যদি মাথাত সোমাই গ'ল স্কুলীয়া কালতে, সি চাকৰিত সোমাই আপোনাৰ পইচা খোৱা আৰম্ভ কৰে। গতিকে আপুনি যদি নীতি নিষ্ঠতা শিকে, যেনে মোৰ জীৱনত মই ইমান দিন প্ৰতিদিনৰ দৰে এখন প্ৰভাৱশালী কাকতৰ কাকতত মই 15 বছৰ এডিটৰ চিফ এডিটৰ আছিলোঁ। মোৰ জীৱনত কোনো উদাহৰণ নাই যে কোনোবা পলিটিচিয়ান বা কোনোবা ব্যৱসায়ীৰ টকাৰে মই ক'ৰবাত প্লেনত উঠিছোঁ, ৰেলত উঠিছোঁ, কাৰোবাৰ পইচাৰে একৰাতি হোটেলত আছোঁ, কাৰোবাক কৈ মই এটা পিয়নৰ চাকৰি দিছোঁ, কাৰোবাক কৈ মোৰ নিজৰ ল'ৰাটোৱে ব্যৱসায় কৰে। আনকি তৰুণ গগৈ ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মাহঁতৰ সন্মুখতে এদিন মোক ক'লে আপোনাৰ ল'ৰাটোৱে কিবা কৰে বোলে, তাৰ কিবা থাকিলে ক'ব, মই কিন্তু কোনোদিন নকলোঁ। গতিকে এটা সুনিৰ্দিষ্ট নীতি আৰু প্ৰলোভন উপেক্ষা কৰিব পৰা সামৰ্থ্য যদি আপোনাৰ থাকে, তেতিয়াহ'লে মই ভাবোঁ যে আপুনি এটা বিশেষ ধৰণৰ আৰু অধ্যয়ন বুলি কওঁতে কিতাপ পিতাপ পঢ়া, সেইকাৰণে সুধিছিলোঁ যে আপুনি লিখা মেলাৰ জগতখনলৈ কেনেকৈ আহিলে। তাৰপৰা মই যেতিয়া গুৱাহাটীলৈ আহিলোঁ, আহি লিখা মেলা নহয়, তেতিয়া মই মাছখোৱাত আপোনাৰ থাকিলোঁ। প্ৰথম কুমাৰপাৰাত আছিলোঁ, তাৰপৰা আপোনাৰ মোৰ বন্ধু মিৰেল কুদ্দুজ বুলি আজিকালি ই কৰে, চিনেমা কৰিছিল। এতিয়া মিৰেলে এদিন ক'লে, তেতিয়া আমি থিয়েটাৰ কৰোঁ, আমাৰ এটা ইয়ং থিয়েটাৰিকেল গ্ৰুপ বুলি আছিল ভৰলুমুখত, মই তাৰে ছেক্ৰেটাৰী। ইতিমধ্যে দুলাল ৰয় বাহিৰৰ পৰা হেৰি হৈ আহিছে, শ্যামা প্ৰসাদ শৰ্মাই নাটক লিখে, দুলালে ডাইৰেকশ্যন দিয়ে, আমি আপোনাৰ সেই নাট্য দলটোত অসমৰ বিভিন্ন প্ৰান্তত আমি নাটক ফটক কৰি ঘূৰি ফুৰি। সেই সময়ত বৰপেটাৰ গকুল পাঠকে আপোনাৰ ইয়াত এখন সাপ্তাহিক কাকত উলিয়ায়, গকুলৰ খুব অভাৱ। গগুলে সদায় কয়, অ' ভাইজান, মই এক ৰিম কাগজ আনিলেও, আমি ক'ৰ পৰা 2 ৰিম কাগজ আনিলেও, সেই পেপাৰখন চপায়, পিছত যে দেখোঁ তাত চপাবলৈ বস্তু নাই। আৰু এটা আমাৰ জাতীয়তাবাদী যুৱ সমাজ বুলি সংগঠন আছিল, সেই সংগঠনটোৱে আমি চান্দা নুতুলিছিলোঁ, কিন্তু আমি এখন সাপ্তাহিক কাগজ আমাৰ নিজৰ পকেটৰ পৰা অলপ পইচা দি সাপ্তাহিক কাগজ এখন উলিয়াইছিলোঁ, তাতে মই লিখা আৰম্ভ কৰিলোঁ। এনেকৈ লিখা মিলা আমাৰ চলি থাকোঁতে হঠাৎ 80ত মই বেছি সক্ৰিয় হ'লোঁ। 80ত আপোনাৰ আমি হেৰি এই তেতিয়া এই হেদায়তপুৰৰ ক্ষমতা গৈছে হৰসিঙৰ, এই তাতে আপোনাৰ বৰুণ দাসগুপ্ত, অমিত নাগ, ৰবিজিৎ চৌধুৰী, অজিত ভূঞা, সেই সময়ৰ সাংবাদিকসকল তাতে বহে, তাতে বহি আড্ডা দিয়ে আৰু লাল চাহ খায়। হৰসিংহটো ভাঙে গৈছে, তেওঁতো আৰু হেৰি, তাতে আড্ডা দিওঁতে এই তেতিয়া অসমবাণীত হঠাৎ এদিন এই অজিত ভূঞাই জইন কৰিছে, আৰু জইন কৰি কিবা এটা লেখাৰ কথা ওলাল, ওলাওঁতে মই এটা লেখা পঠিয়ালোঁ কেশৱ গগৈৰ, কিবা মুখ্যমন্ত্ৰী কেশৱ গগৈৰ পদত্যাগৰ প্ৰসংগৰে বুলি। পিছদিনা আপোনাৰ তিলক দাই ক'লে, এৰা তুমি ৰেগুলাৰ নে, তিলক দাই মোক মাতি পেলাই ক'লে, তোমাৰ বয়সীয়া মানুহ বুলি ভাবিছিলোঁহে, তুমি ৰেগুলাৰ লেখা। আৰু তাৰপিছত আৰু অজিত ভূঞাও ইতিমধ্যে বন্ধুত্ব হ'ল, গতিকে মই ধাৰাবাহিক সপ্তাহত দুটা, এটা নামত এটা বেনামত, মানে বেনাম নহয়, ষ্টাফ ৰিপৰ্টাৰ প্ৰতিবেদক, এনেকৈ ধাৰাবাহিক 5-6 বছৰমান লিখিলোঁ। তাৰপিছততো আৰু স্বাধীন ওলাল, স্বাধীনৰ প্ৰস্তাৱনা সংখ্যাৰ পৰা নেপেথ্য বুলি এটা কলম লিখিছিলোঁ, তাৰপৰা স্বাধীনত নিউজো লেখা হ'লোঁ, এই তাৰপৰাই আৰু ধাৰাবাহিকতাটো আৰম্ভ হ'ল। তেতিয়া মই বিভিন্ন কাকতে পত্ৰ লিখিছোঁ, এইক্ষেত্ৰত দৈনিক অসমত কিছুদিন লিখিছিলোঁ অনিল বৰুৱাই খুব ই কৰাৰ কাৰণে, তেনেকৈ সূত্ৰধাৰত হোমেন দাই লিখিব কৈছিল। মই আকৌ এটা নীতিত এটা মই কিন্তু এটা অবিচল, যেনে ধৰক মই প্ৰতিদিনটো মই এৰাত লৰি, কাৰণ যন্ত্ৰবোৰে মোক কৈছিল আপুনি আমৰণ সম্পাদনা উপদেষ্টা হৈ থাকক, চব সা সুবিধা একে থাকিব। 2017ৰ 1 মাৰ্চত হিমন্ত বিশ্ব শৰ্মাই মোক এইখনত এপইণ্টমেণ্ট দিছিল, আৰু 28 তাৰিখে নৰেশ কলিতা আৰু মই গোৱালপাৰা এডিশ্যনটো উন্মোচন কৰিছিলোঁ আপোনাৰ নিয়মীয়া বাৰ্তাত। কিন্তু আহি মিছেছক সুধিলোঁ, মিছেছে ক'লে প্ৰতিদিনত চাকৰি কৰিলে এতিয়া আৰু মানুহে কিবা কয় নেকি বুলি ক'লে, হিমন্তক ফোন কৰি ক'লে, হিমন্ত নালাগে দিয়া নাযাওঁ, এতিয়া মোক পইচাৰ খুব প্ৰয়োজন, কিন্তু হ'লেও মই নগ'লোঁ। গতিকে মোৰ স্থিতিটো মই ভাবোঁ যে এইটো এটা ডাঙৰ প্ৰাপ্তি, তাৰমানে আপোনাৰ টকা নাই, আপোনাৰ লঘনে আছে, আপুনি অভাৱত আছে, আপুনি দাৰিদ্ৰতা ফেচ কৰিছে, দাৰিদ্ৰতা জয় কৰিব খুজিছে। এতিয়া মই ফুটপাথত আপোনাৰ এটা সময়ত হাতুৰি পিটিছিলোঁ, মোৰ ল'ৰাই যিটো বিজনেছ কৰে সেইটো মোৰ বন্ধুকেইজনমানক মই কৰি দিছিলোঁ, দিওঁতে সিহঁতে এদিন বাকী কৰি মোৰ তাত বিকিলে, গতিকে মোৰ কেপিটেল নাই 1 পইচাও। গতিকে মই নিজে আপোনাৰ গেঞ্জি পিন্ধি এদিনখন দেখিলোঁ মেদিনী চৌধুৰী এখন মেগাজিন উলিয়াব আপোনাৰ মোক বিচাৰি গৈছে, মই গেঞ্জি পিন্ধি হাতুৰি পিটি আছোঁ, গতিকে দেখিলোঁ ফুটপাথত চকী এখন বহি পেলাই মোক ৰখি আছে,
কিন্তু মইতো ভিতৰতে আছো এতিয়া মই আৰু ছাৰ্টটো পিন্ধি ওলাই আহিলোঁ তেখেতে এখন প্ৰবীৰ জীৱন বৰুৱাই প্ৰকাশ কৰা কথা আছিল এখন মেগাজিন উলিওৱাৰ প্ৰপোজ মেগাজিন পলিটিকেল লেখা লিখিব লাগে আপুনি লেখা মেলাৰ যেতিয়া কৰি আছিলে সেই সময়ত আপুনি অকণমান ৰাজনৈতিক কৰ্মকাণ্ডৰ লগত জড়িত হৈ পৰিছিল আপুনি গছ আপুনি গছটো আমাৰ এনেকুৱা হ'ল যে গছটো হ'ল আচলতে গণতান্ত্ৰিক অধিকাৰ সংগ্ৰাম সমিতিটোৰ জন্মলগ্নত আপোনাৰ পৰাগ দাসৰতো বাৰু অৱদান আছিলেই জয়ন্ত বৰুৱাৰ ভালেখিনি পেট্ৰনাইজেশ্যন আছিল আমিতো স্বাধীনৰ মানুহ গতিকে গছ হ'ল আৰু গছত আপোনাৰ মৌলানা আব্দুল হক জমিয়তৰ ছেক্ৰেটেৰী আব্দুল হক পৰাগ দাস মেধিয়ালম বৰা এইবোৰ তেতিয়া অজিত ভিয়া জেলত অজিত ভিয়া জেলত তেতিয়া আপোনাৰ গছ হ'ল আমি গছত সক্ৰিয় গছৰ ঘটনা কিমান চনৰ ঘটনা এইটো গছৰ ঘটনাটো হ'ল হেৰিত অজিত ভিয়া জেলত আছিল এইটো গছত আমি আপোনালোকে নহয় এইটো নাইণ্টিত মানে নাইণ্টি ছিক্সত ইলেকশ্যন হ'লতো নাইণ্টি ফ'ৰ মানত তেতিয়া আপোনালোকে সেই সংগঠনৰ বেনাৰত আপুনি নিৰ্বাচন খেলাৰ কথা চিন্তা কৰিছিল নাই ভবা মানে আমি গছৰ বেনাৰত হেৰি হ'ল হোমেন দাহঁতো জড়িত আছিল ডি পি বৰুৱা ছাৰ জড়িত আছিল আমাৰ এবাৰ মিউনিচিপালিটিত আমাৰ গছৰ পৰা আপোনাৰ প্ৰাৰ্থী হৈছিল আৰু ভাল ভাল প্ৰাৰ্থী আপোনাৰ ভাল ভাল আপোনাৰ যোগেন ভূঞা এই টাইপৰ এই আমাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ কৰ ছাৰ এইবিলাক আমাৰ কেণ্ডিডেট হৈছিল কিন্তু দুৰ্ভাগ্যজনকভাৱে এইটো গছৰ পৰৱৰ্তী কালত গছৰ পৰা আমি দিল্লীলৈ গৈছিলোঁ হীৰেণ গোহাঁইৰ নেতৃত্বত হীৰেণ গোহাঁই শৰৎসিংহ প্ৰফুল্ল মহন্ত পাচিগোপাল বৰুৱা মই আমি হিতেশ্বৰ শইকীয়াৰ বিৰুদ্ধে গৈছিলোঁ গৈ ইয়াত দিলোঁ দিয়াৰ পিছত প্ৰফুল্লহঁতক তেতিয়া শুই আছিল তেওঁলোক মানে 91 ইলেকশ্যন হাৰি গছে আপোনাৰ তেওঁলোকক যা জগাই দিলে তা আপোনাৰ চবকে লেংমাৰি আপোনাৰ তেওঁলোকে ইলেকশ্যন খেলিলে খেলাৰ পিছত গছে এখনো এখন নেপালে বাকী ইলেকশ্যন খেলা নাই হোমেন বৰগোহাঁই দেৱপ্ৰসাদ বৰুৱা শৰৎসিংহই ট্ৰাকত উঠি কেম্পেইন কৰি ঘূৰি ফুৰিছিল এটা ৱাৰ্ডো জিকাব নোৱাৰিলে আপোনাৰ আপুনি কাৰ কথা কৈছে অসমত মানে হোমেন বৰগোহাঁইৰ দৰে শৰৎসিংহ ডি পি বৰুৱা এওঁলোকে ট্ৰাকত উঠি গুৱাহাটীত আপোনাৰ প্ৰচাৰ কৰিলে 60 নে কিবা হেৰি আপোনাৰ ৱাৰ্ড তেতিয়া কম আছিলে কম আছিল অলপ হ'লেও হেৰি 31-34 আছিল 1 নম্বৰটো এই গাড়ীগাঁও আছিল এই এখন আখনো কৰৰ দৰে মানুহ প্ৰীতি বৰুৱা গান্ধীবস্তিত গছৰ পিছত আপোনাৰ আপুনি আপুনি কেতিয়াও নিজে আপুনি কেতিয়াও ৰাজনীতি কৰিম বুলি বা ৰাজনীতি কৰাৰ সুযোগ শাৰদ পোৱাৰে শাৰদ পোৱাৰে শৰৎসিংহৰ ঘৰত মোক এবাৰ ক'লে যে যিমান পইচা লাগে দিম আপুনি ইলেকশ্যন খেলক তাৰপৰা খালে প্ৰদ্যুত বৰদলৈহঁতে আৰু কিছুমানে মোক আপোনাৰ গোলাম ওচমানীৰ পিছত নে আগত বৰপেটাত মোক লোকসভাৰ কেণ্ডিডেট হ'ব ক'লে মই হয়তো হ'বই পাৰিলোঁহেঁতেন তাৰপিছত আপোনাৰ হেৰিত সেতুৰ উপৰি দিনেশ দাই অগপ যিদিনাখন ফৰ্ম হয় গোলাঘাটৰ পৰা আহি বেগটো ঘৰত থৈ ৰাতিপুৱা মোৰ তালৈ গ'ল দিনেশ দা মোৰ তালৈ গ'ল গৈ পেলাই ক'লে যে হাইদৰ বৰক্ষেত্ৰীত তুমি কেণ্ডিডেট হ'ব লাগে তেতিয়া পুলকেশ বৰুৱা পূৰ্বাঞ্চলীয় লোক পৰিষদত আছে অগপত জইন কৰা নাই তেতিয়া ক'লে তুমি কেণ্ডিডেট হ'বা তোমাক জিকাই আনিম তুমি মন্ত্ৰী হ'বা আৰু তুমি মন্ত্ৰী হ'লে কিন্তু তুমি বহুদিন টিকিব পাৰিবা এই দিনেশ দাই জানে আমি যে চোৰচিত্ৰামিত নাই তেতিয়া ক'লে তেতিয়া মই দিনেশ দাক ক'লোঁ দিনেশ দা নালাগে দিয়ক ইচ্ছা নাই গতিকে এই মোৰ পৰিয়ালেও এইটো উৎসাহ দিয়া নাছিল এতিয়াও যদি মোৰ ল'ৰাই পলিটিক্সত ইচ্ছা কৰে কিন্তু সিহঁতে মোক ডিছকাৰেজ কৰিছিল আৰু মই নিজেও এইটো এটা কিবা জোল বুলি ভাবিছিলোঁ আপোনাৰ পৰিবাৰ হিন্দু ছোৱালী এইটো মানে আপোনাৰ কেনেকৈ প্ৰেম বিবাহ হ'ল নে কেনেকৈ আমাৰ প্ৰেম ঠিক তেনেকুৱা নহয় কথাটো এনেকুৱা যে তেওঁ আপোনাৰ আমি একেলগে পঢ়া ওচৰা ওচৰি স্কুলত তেওঁ যেতিয়া বহুদিন বিৰতিৰ পিছত তাৰপিছত তেওঁৰ এটা দুৰ্ঘটনা হ'ল তেওঁ আপোনাৰ স্কুলত পঢ়ি বি এছ চি এ পাছ কৰি এখন স্কুলৰ মাষ্টৰনী হ'ল মাষ্টৰনী এম এ দিব আহিছিল গুৱাহাটীত কটনৰ হোষ্টেলত থাকি এম এ দিয়ে প্ৰাইভেটকৈ এম এ দিব হ'লে মই হঠাতে লগ পালোঁ লগ পাই পেলাই তেতিয়া আকৌ আমাৰ নাটক চাটক কৰোঁ ছোৱালী আমাৰ প্ৰচুৰ আৰু ছোৱালী দেখিছোঁ ভাল দেখিছোঁ বেয়া দেখিছোঁ আপোনাৰ হেৰি কলিকতা ফলিকতা এইবিলাক মেডিক চিটিঙত বিভিন্ন জেগাত দেখিছোঁ আৰু আৰু কিছুমান বিৰল অভিজ্ঞতা আছে যেনে মই 79ত আপোনাৰ গুৱাহাটীৰ এজন বিশিষ্ট আদৰ্শবাদী অধ্যাপকে মোক সোণাগাছি দেখুৱাবলৈ লৈ গৈছিল আমি ব্লু ফক্স বুলি এখন বাৰ আছে আপোনাৰ পাৰ্ক হোটেলৰ ওচৰত তাতে আমি আছিলোঁ সেই বাৰখনত আপোনাৰ আমাৰ
মাছখোৱাৰ ফারুক বুলি গিটার বজাইছিল কিছুদিন আপোনাৰ অত্যন্ত দুদিনত মাঝে মাঝে জয়ন্তও গৈছিল জয়ন্ত অলপ ফ্রাস্ট্রেটেড হৈছিল জয়ন্ত বৰুৱা জয়ন্ত হাজৰিকা হাজৰিকা জয়ন্ত হাজৰিকা তেতিয়া আপোনাৰ আমি ব্লু ফক্সত থাকোঁতে মোক এই ভদ্ৰলোকে ক'লে যে তোমাৰ পইচা আছে নেকি পাইজামা পাঞ্জাবী পিন্ধো মই টকাখিনি তাক দিলোঁ সি মোজাৰ ভিতৰত সোমাই ল'লে তেতিয়া পাঞ্জাবী ড্ৰাইভাৰ মাতিলে মাতি পেলাই বোলাচোন এজেগাৰ পৰা আহোঁ যাওঁ যে আপোনাৰ সোণাকাচি লৈ গ'ল সোণাকাচি নিওঁতে ঘৰে ঘৰে যায় তেওঁ কমিউনিষ্ট আছিল সন্দিকৈ ছোৱালী কলেজৰ অধ্যাপক আছে তাৰপাছত তেওঁ আৰু ডায়েৰী এটা লৈ যায় ইয়াত বহে বুঢ়ীবিলাকে খেদ দিয়ে বুঢ়ীবিলাক আকৌ এটা ইনচাৰ্জ থাকে কলে ই চালা মানে পইচাটো দিয়ে পইচাটো দি পেলাই সি সাক্ষাৎকাৰ লয় ল'লে সিহঁতৰ গুমৰটো ফাক হৈ যায় নহয় মই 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 হাইড্ৰচেন ডাঙৰীয়াৰ সৈতে কথা পাতিম আৰু বহুতবিলাক কথা কেতিয়াবা জানিবলগীয়া আছে আচলতে এই ইমান সময় চমু ইণ্টাৰভিউৰ এই সাক্ষাৎকাৰৰ জৰিয়তে হাইড্ৰকাৰ গোটেই জীৱনৰ যিখিনি তেখেতৰ অভিজ্ঞতা সামৰা সম্ভৱ নহয় বিচিত্ৰ তেখেতৰ জীৱন অভিজ্ঞতা আৰু তেখেতৰ বহু লোকৰ লগত তেখেতৰ সম্পৰ্ক আছে আৰু আৰু এটা কথা ভাবিলে আচৰিত লাগে যে হাইড্ৰকাৰ প্ৰতিটো কথা মনত আছে আজিৰ পৰা আজি 30 বছৰ আগৰ ঘটনা আপুনি কওক অসমৰ ৰাজনীতিৰ উত্থান পতনৰ ঘটনা কওক সকলো কথা হাইদৰাই সাৱলীলভাৱে ক'ব পাৰে এই বিষয়ে আৰু কথা পাতিম হাইদৰকাৰ জীৱন কাহিনী জানিম কিন্তু তাৰ পূৰ্বে আমাৰ বিশেষ অনুষ্ঠান দৰবাৰ মজিয়াত লৈ লৈছোঁ খন্তেক সময়ৰ বাণিজ্যিক বিৰতি।